আজি এই ভিডিওটো জানিব পাৰিব ভাৰতৰ সকলোতকৈ ধুনীয়া ৰাস্তা যাত্ৰাৰ বিষয়ে। যদি আপুনি কেদাৰনাথ যাবৰ কাৰণে প্লেন কৰি আছে আৰু জানিব আৰু চাব বিচাৰে যদি ঋষিকেশৰ পৰা কেদাৰনাথলৈ যাত্ৰা কেনেকুৱা হয়, ঋষিকেশৰ পৰা কেদাৰনাথলৈ ৰাস্তাবোৰ কেনেকুৱাকৈ বনোৱা আছে, ইয়াত ৰোডৰ ফেচিলিটিবোৰ কেনেকুৱা, এই ৰাস্তাৰে গ'লে কেনেকুৱা কেনেকুৱা ভিউ দেখা পাব, এই ভিডিঅ'টোত জানিব পাৰিব ঋষিকেশৰ পৰা কেদাৰনাথলৈ সম্পূৰ্ণ ৰোড ট্ৰিপৰ বিষয়ে। এই জাৰ্ণিত আমি কি কি গাঁৱৰ মাজেৰে কেদাৰনাথ পাম, এইবোৰ ঠাইত খোৱা লোৱাৰ ব্যৱস্থা কি আছে, এই যাত্ৰাত আপোনাৰ কি কি প্ৰব্লেম আহিব পাৰে, সম্পূৰ্ণ এই জাৰ্ণিটো আপুনি দেখা পাব যেতিয়া আপুনি কেদাৰনাথ আহিব। এই ভিডিঅ'টো চালে আপোনাৰ বহুত হেল্প হ'ব। আমাৰ কেদাৰনাথৰ যাত্ৰা আৰম্ভ হয় ঋষিকেশৰ পৰা। ঋষিকেশক চাৰিটা ধামৰ যাত্ৰাৰ কাৰণে প্ৰমুখ দুৱাৰ বুলি কোৱা হয়। ঋষিকেশে প্ৰথম ষ্টেপ হয় চাৰিটা ধামৰ যাত্ৰাৰ কাৰণে। আপুনি যিকোনো ঠাইৰ পৰা বাছ, ফ্লাইট আৰু ট্ৰেইনেৰে ঋষিকেশলৈ যাব পাৰিব আৰু ঋষিকেশৰ পৰা আপুনি বাই ৰোড কেদাৰনাথলৈ যাব লাগিব। ঋষিকেশৰ পৰা কেদাৰনাথলৈ আপুনি গভৰ্ণমেণ্ট বাছ, প্ৰাইভেট বাছ, লগতে প্ৰাইভেট টেক্সি লৈ বা বাইক ৰেণ্টতো লৈ যাব পাৰিব। এতিয়া আমি ঋষিকেশৰ পৰা কেদাৰনাথলৈ ধুনীয়া যাত্ৰা আৰম্ভ কৰিম। কেদাৰনাথ গ'লে আপুনি ঋষিকেশৰ পৰা কেদাৰনাথলৈ ৰাতিপুৱা 4 বজা বা 5 বজা বা 6 বজাৰ আগতে আৰম্ভ কৰিব লাগিব। তেতিয়া আপুনি সোণপ্ৰয়াগলৈ সঠিক টাইমত যাই পাব। ঋষিকেশৰ পৰা কেদাৰনাথৰ ডিষ্টেঞ্চ প্ৰায় 220 কিলোমিটাৰ হয়। আপুনি এই যাত্ৰাত ৰাস্তাৰ চাৰিওফালে বহুত ধুনীয়া ধুনীয়া ভিউ দেখা পাব। ৰাস্তাৰ চাৰিওফালে ধুনীয়া ধুনীয়া পাহাৰ, লাষ্ট গ্ৰীনেৰী চাই আপোনাৰ বহুত ভাল লাগিব। এতিয়া আমি টোটা ঘাটি পাৰ হৈ প্ৰায় 70 কিলোমিটাৰ ডিষ্টেঞ্চ অতিক্ৰম কৰি পাইছোঁ দেৱপ্ৰয়াগ। ইয়াত আপুনি ভাগীৰথী আৰু অলকনন্দা নদীৰ সংগম দেখা পাব। এই সংগমৰ পাছতে মা গংগা নদীয়ে নিজৰ নিৰ্মল ধাৰাৰ দ্বাৰা সকলোকে উদ্ধাৰ কৰে। দেৱপ্ৰয়াগৰ পৰা আমি ব্ৰিজ পাৰ হৈ দ্বিতীয় ছাইডে আহি গৈছোঁ। এতিয়া আমি অলকনন্দা নদীৰ কাষে কাষে নিজৰ যাত্ৰা কৰি থাকিম। দেৱপ্ৰয়াগৰ পৰা কেদাৰনাথলৈ যোৱা ৰাস্তা আৰু বেছি ধুনীয়া হয়। দেৱপ্ৰয়াগৰ পৰা 30 কিলোমিটাৰ ডিষ্টেঞ্চত আছে এই জাৰ্ণিৰ সকলোতকৈ ডাঙৰ চিটি শ্ৰীনগৰ। এতিয়া আমি পাইছোঁ শ্ৰীনগৰ। শ্ৰীনগৰত আপুনি বহুত ডাঙৰ ডাঙৰ আৰু ভাল হোটেলৰ লগত আপোনাক লগা সকলো ধৰণৰ বস্তু পাই যাব। ইয়াত আপুনি খাবৰ কাৰণে ধুনীয়া ধুনীয়া ৰেষ্টুৰেণ্টো পাব। শ্ৰীনগৰ বহুত ডাঙৰ চিটি হয় আৰু ইয়াৰ পপুলেশ্যনো বহুত বেছি হয়। শ্ৰীনগৰৰ পৰা আগৰ জাৰ্ণিখিনি আৰু বেছি ধুনীয়া হয়। এতিয়া আমি শ্ৰীনগৰৰ পৰা কেদাৰনাথলৈ আগৰ জাৰ্ণিখিনি কৰিম। এতিয়া আমি শ্ৰীনগৰৰ পৰা 10 কিলোমিটাৰ ডিষ্টেঞ্চত আছে মাতাধাৰী দেৱী টেম্পল। এই অলৌকিক মন্দিৰটো অলকনন্দা নদীৰ মাজত আছে। ইয়াত আপুনি কিছু টাইম ৰখি এই দেৱী মাৰ দৰ্শন কৰিব পাৰিব। ইয়াৰ পৰা কিছু কিলোমিটাৰ আগলৈ গ'লে আপুনি অলপ কিছু বেয়া ৰাস্তা পাব। শ্ৰীনগৰৰ পৰা 30 কিলোমিটাৰ ডিষ্টেঞ্চত এই জাৰ্ণিত পাম নেক্সট ডাঙৰ চিটি ৰুদ্ৰপ্ৰয়াগ। আপুনি জাৰ্ণিত দেখা পাই আছে শ্ৰীনগৰৰ পৰা ৰুদ্ৰপ্ৰয়াগলৈ ৰাস্তাৰ কণ্ডিশ্যন ভালেই হয়। ক'ৰবাত ক'ৰবাত অলপ বেয়া পালেও ঠিক ঠাক যাব পাৰি। ৰুদ্ৰপ্ৰয়াগ পোৱাৰ পিছত ৰুদ্ৰপ্ৰয়াগৰ তলৰ ৰাস্তাৰে ব্ৰিজখন পাৰ হৈ আমি ৰাইট ছাইডেৰে যাম। ইয়াৰ পৰা তিলৱাৰা 9 কিলোমিটাৰ আৰু গুপকাশী 46 কিলোমিটাৰ হয়। ইয়াৰ পৰা আগৰ ৰাস্তাবোৰ আৰু বেছি ধুনীয়া আৰু ভাল হয়। গোটেই ৰাস্তাত গৈ থাকোঁতে কিছুমান নতুন নতুন টানেল বনাই আছে যিবোৰ সম্পূৰ্ণ হোৱাৰ পিছত যাত্ৰীৰ কাৰণে যাবলৈ বেছি সুবিধা হ'ব। আপুনি ৰাস্তাৰ ছাইডৰ ভিউবোৰ নিশ্চয় দেখি আছে যিবোৰ বহুত ধুনীয়া হয়। এতিয়া আমি পাইছোঁ তিলৱাৰা। ইয়াত আপুনি খোৱা লোৱাৰ কাৰণে বহুত ভাল ৰেষ্টুৰেণ্ট পাই যাব। যদি আপুনি কিবা খাব বিচাৰে ইয়াত ৰখি খাব পাৰিব। এই ৰাস্তাৰে গৈ থাকোঁতে আপুনি বহুত ধুনীয়া ধুনীয়া ভিউ পইণ্ট দেখা পাব য'ত ৰখি আপুনি ফটো উঠিব পাৰিব। এতিয়া আমি তিলৱাৰাৰ পৰা আগবাঢ়ি গৈ পাইছোঁ আগষ্টমণি। আগষ্টমণিও এই যাত্ৰাৰ এখন ডাঙৰ চিটি হয়। এই চিটিটো আপুনি সুবিধাজনক আপোনাৰ লগা বস্তু সকলো পাই যাব। আপোনাৰ কিবা ল'বলগীয়া থাকিলে এই মাৰ্কেটৰ পৰা লৈ ল'ব পাৰিব। ইয়াৰ আগত আপুনি ইমান ডাঙৰ চিটি আৰু সকলো বস্তু পোৱা মাৰ্কেট নাপাব আৰু পালেও ডাবল দামত ল'ব লাগিব। এতিয়া আমি আগষ্টমণি ক্ৰছ কৰি আগলৈ যাত্ৰা আৰম্ভ কৰিম। ইয়াৰ পৰা আপুনি অলপ ৰাস্তা কিছু কণ্ডিশ্যন বেয়া হয়, বেয়া হ'লেও তাৰ পাছৰ ৰাস্তাবোৰ বহুত বেছি ভাল।
ইয়ার আগর পড়া জার্নি আরো বেশি ধুনিয়া হয়ে যাব। ইয়ার পরে আপনি দেখা পাইছে বরফেরে থাকি থাকা পাহাড়বুর। আকাশবুনির পর 6 কিলোমিটার ডিস্টেন্স ক্রস করে আমি পাইছো চন্দ্রপুরী। এইখনো এখন সরু গাঁও হয়। ইয়াত আপনি সকলো ধরনের সুবিধার বস্তু নাপাবও পারে। ইয়ারপর আমি 5 কিলোমিটারমান ডিস্টেন্স ক্রস করলে সরু রাস্তা পাম, যি রাস্তা দেখিবলে এনেকা হয়। এতিয়া আমি গৈ পাইছো কোন ইয়াত রাস্তা সরু হওয়ার কারণে বহুত জলদি ট্রাফিক জাম হয়। ইয়ারপর দুটা রাস্তা কাটি যায়। এটা রাস্তায় উহিমাত আর তুংনাথ যাব পারি, আর লেফট সাইডের রাস্তাটোরে কেদারনাথ যায়। এতিয়া আমি লেফট সাইডেরে যাম আর কেদারনাথর জার্নি আগবাড়িম। ইয়ারপর গুটকাশি মাত্র 6 কিলোমিটার ডিস্টেন্সত আছে, আর ইয়ারপর কেদারনাথর ডিস্টেন্স 57 কিলোমিটার হয়। ইয়ারপর রাস্তাবর সরু হয়, সেই কারণে ঠায়ে ঠায়ে কেতিয়াবা ট্রাফিক জাম দেখা পোৱা যায়। প্রায় 40-50 কিলোমিটার ডিস্টেন্স আমি এনেকা রাস্তারেই যাব লাগিব। এতিয়া আমি এই যাত্রা আগবাড়ি পাইছো গুপকাশি। গুপকাশিও এখন সরু সিটি হয়। ইয়ারপর আপনি হেলিকপ্টারে কেদারনাথলে যাব পারিব। গুপকাশিত আপনি থাকিবর কারণে বহু ধরনের হোটেল পাই যাব। খাওয়া লওয়ার কারণে ইয়াতে আপনি সকলো ধরনের অপশন পাই যাব। গুপকাশির পর প্রায় 14 কিলোমিটার ডিস্টেন্স অতিক্রম করে আমি এতিয়া পাইছো ফাটাগাঁও। আপনি যদি হেলিকপ্টারে যাব বিচাৰে, ফাটাগাঁওর পরও কেদারনাথলে হেলিকপ্টারে যাওয়া হয়। ফাটাগাঁওতো আপনি থাকিব আর খাবর কারণে সকলো ধরনের সুবিধা পাব। ফাটার পর সীতাপুর 12 কিলোমিটার, সোনপ্রয়াগ 13 কিলোমিটার, আর কেদারনাথ মাত্র 37 কিলোমিটার হয়। এতিয়া আমি জার্নি আগবাড়ি পাইছো সীতাপুর। সীতাপুরত আপনি নিজের কার পার্কিং করব পারিব। ইয়াতে পার্কিং স্ট্যান্ড আছে। যদি আপনি বাসেরে আহি আছে, আপনার বাসে ইয়াতেই নুমাই দিব, কারণ কেদারনাথর বাস স্টেশন ইয়াতেই শেষ হয়। ইয়ারপর সোনপ্রয়াগর ডিস্টেন্স প্রায় 1 কিলোমিটার হয়। ইয়ারপর আপনি সোনপ্রয়াগলে খোজকাড়িও যাব পারিব। যদি আপনি নিজের গাড়ি বা প্রাইভেট গাড়ি লৈ আহিছে, তেন্তে সোনপ্রয়াগলে আহিব পারিব। ইয়াত আপনি মাল্টিলেয়ার পার্কিং পাব। কেদারনাথলে যাবর কারণে সোনপ্রয়াগর পরাই যাত্রা আরম্ভ হয়। ইয়াতে আপনি রেজিস্ট্রেশন সেন্টার পাব, যত আপনি রেজিস্ট্রেশন করব লাগিব। সোনপ্রয়াগর পর গৌরীকুণ্ডলে ডিস্টেন্স 6 কিলোমিটার হয়। এই 6 কিলোমিটার আপনি বলেরোরে যাব লাগিব, যি আপনি সোনপ্রয়াগর পর পাই যাব। আর গৌরীকুণ্ডর পরাই মেইন কেদারনাথলে 16 কিলোমিটার খোজকরা যাত্রা আরম্ভ হয়। এই 16 কিলোমিটার আপনি খোজকাড়িও যাব পারে, নহলে ঘোড়া খচ্চর আর পালকির মাধ্যমেও যাব পারিব। এই ধুনিয়া জার্নির মাঝেরে আমি গৈ পাম কেদারনাথ। ইয়াতে গৈ আমার এই জার্নির অন্ত পড়িল। আজিলে কেবল এইখিনিয়ে। ভিডিওটো কেনেকুৱা লাগিছে জনাব। যদি এনেকুৱা ধরনের ভিডিও চাই ভাল পায়, তেন্তে আহিবলগীয়া ভিডিওবোৰ চাবৰ কাৰণে চেনেলটো লাইক শেয়ার আৰু সাবস্ক্রাইব কৰি দিব।